তুমি বোলে 2 বছৰৰ কাৰণে যাবাগৈ একেবাৰে এপিএসসি পৰীক্ষা দিয়ে চাকৰি পাবই লাগিব 2 বছৰ মই অকলে কেনেকৈ থাকিম হেই পাগল 2 বছৰ কেনেকৈ পাৰ হৈ যাব গমেই নাপাবা তুমি এমাহটো কমপ্লিট কৰি লোৱা না বা একদম ঠিক সময়ত আহি পাই যাবা আৰু বেছি মনত পৰিলে পদুম পুখুৰীলৈ আহিবা মই ইয়াতে থাকিম এই মূৰ্তিবোৰ দেখিলে কি ভাব হয় জানা কি ইয়াৰ মাজত যেন আমি সোমাই আছো হ'ব পাৰে এইবোৰ কিমান বছৰ পুৰণি বহুত পুৰণি 1000 বছৰতকৈ বেছি আমি তেতিয়া আছিলো নে আছিলো চাগে আমাৰ বিয়া হৈছিল নে সেইটো নাজানো কিন্তু মই যে সদায় তোমাৰ ওচৰত আছিলো সেইটো সঁচা La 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 la. তুমি জানা মই সেক্সি জিমান ভাল পাও মই তোমাক ইমানে ভাল পাও তোর বাপেরা মূর্তু আই তোমার এই পেটটো কেতিয়া কমিব মই কিন্তু এনেকা পেটুয়া মানুহ একদম বেয়া পাও হে কামুর দেবী মা রাতিখন শুবলৈ দে কালিৰ পৰা সব এক্সাৰসাইজ কৰিম এতিয়া ও মাই বেবি हेलो पुलिस स्टेशन এই পাঞ্চু টিভি দেখো তোমাৰ চিনাকি মানুহ এটা ওলাইছে পাগল আছে Or I'll shoot you. My order. DSP साहब, আজি খতি খবর আহি পাইছে। এই রঘুনাথ তারক মোর হাতৰ ব্যবস্থা করে। কাট মাফিয়া। হ্যাঁ? দাদা! মন্ত্রী মেৰে লগত ই খ কৰি থকা হৈছে।
ধৰিব পাৰিলে নাই পৰা প্ৰয়াস সমীৰ পবিত্ৰ চবকেই মাৰিছে ধৰিব পাৰিলে নাই পৰা তাৰ লগৰ চবকে মই মাৰি পেলালো সেইটো মোৰ কৰ্তব্য আজি আপুনি আহিছে ইয়াক বচাবলৈ মোৰ হাতৰ পৰা মিডিয়া আহিছে আজি লাইন মাৰ্ডাৰ দেখুৱাইছো জিয়াকো ক'ব টিআৰপি ৰঘুনাথ মাতা মাতা ৰঘুনাথ তোমাৰ বিয়া মোৰ স্বামী মানুহতকৈ মোৰ ভাল পোৱাটো কেতিয়াও ডাঙৰ হ'ব মই ডাঙৰ হ'লে তোৰ নিচিনা হ'ম তহঁতে মোৰ শৰীৰটোকহে মাৰিছ মোৰ মনটোক কেতিয়াও মাৰিব নোৱাৰ কৰবাত নহয় কৰবাত মই আকৌ জন্ম হ'ম তুষাৰ শুভ্ৰশীৰ আভ্ৰ পৃথিৱীৰ মই দাদা ভালে আছ নহয় মোৰ ক্লাছ পাতি বঢ়িয়াকৈ চলি আছে তই যে এবাৰ মোবাইলত মাইক্ৰস্কোপ এটা দেখুৱাই দিছিলি ইয়াত আমাৰ লেবৰেটৰীত তাতকৈও ডাঙৰ ডাঙৰ মাইক্ৰস্কোপ আছে বুজিছ তই ফোন কৰিম বুলি কৈ ফাঁকি দিলি যে মই কাঞ্চন জংঘা তুষাৰ শুভ্ৰশীৰ মই আভ্ৰ পৃথিৱীৰ মোৰ যদা ঝুৰে ঝুৰে নিজৰে মই নিগো নিগুৰি ৰল কগৰ কগৰ হয় চাপৰ বিয়া মধনি গংগা প্ৰধানৰ প্ৰভাতৰ অৰুণৰ যদি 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 অন্যায় পেটে কৈ বিপদ প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন্দ্ৰী জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত অতীতৰ অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায় মোৰে জোহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা শুনো বহি বহি মই কাঞ্চন জংঘা ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদত হৰ্ষ প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰে দি আহি বৰণ সলাই হাঁহি মানৱীয়ে নাচেই ভাৰতৰ মঞ্চত যুগ কাল বাজনাৰে কৰি লৈ সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই সোণোৱালী ধূলা সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক
নৱযুগ অংগা অহৰহ আছে বৈ সুৰধুনী গংগা মই উদাসী আছো কাঞ্চন জংঘা ডুগ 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 ডম্বৰু বাজে মোৰে শ্ৰোতালোতে নিতে ত্ৰম্বক নাচে বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিবিধ বিভংগ উলংগ বিলংগ উলংগ বিলংগ